হেল্ল আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জানাইছোঁ আজিৰ এই নতুন ভিডিঅ'লৈ। আৰু আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে খুবেই হেল্পফুল হ'ব যদি আপুনি বৰ্তমান সময়ত ধৰক আপুনি শিক্ষিত এজন যুৱক তথাপিও আপুনি নিবনুৱা হৈ বহি আছে, তেনেক্ষেত্ৰত আপোনাৰ বাবে এটা সোণালী সুযোগ ওলাইছে। আপোনাকে বৰ্তমান সময়ত কিন্তু এটা আয়ুষ্মানৰ আইডি বনাই আপোনালোকৰ ঘৰৰ ওচৰে পাঁজৰে যিসকল নেকি মানুহ আছে সেইসকলৰ আয়ুষ্মান কাৰ্ড আপুনি নিজে বনাই দিব পাৰিব। আৰু যিজন ব্যক্তিক আয়ুষ্মান কাৰ্ড বনাই দিব সেইজন ব্যক্তিয়ে প্ৰতি বছৰতে 5 লাখ টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰিব পাৰিব বা কোনো যিকোনো ধৰণৰ চিকিৎসা কৰিব পাৰিব। তো এইটো হ'ল আয়ুষ্মান কাৰ্ডৰ যিটো গুৰুত্ব সেইটো। তো এতিয়া মূল কথা হ'ল যে আপুনি কেনেকৈ ইনকাম কৰিব। চাওক ফ্ৰেণ্ডসকল, আপোনালোকে সকলোৱে জানে যে প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু আয়ুষ্মান কাৰ্ডটো এপ্লাই কৰিব নোৱাৰিব বা এপ্লাই কৰি ডাউনলোডিং কৰিব নোৱাৰিব। বা ভিডিওটো ভালদৰে চাই আপুনি যদি লিখা পঢ়া অলপ জানে, বেছি প্ৰয়োজন নাই, জাষ্ট আপুনি নামখিনি টাইপ কৰিব পৰা হ'লেই হ'ল। তেনেক্ষেত্ৰত আপুনি কি কৰিব পাৰিব, আপোনাৰ নিজৰ নামত এটা আয়ুষ্মানৰ আইডি বনাই সেই আইডিৰ সহায়ত আপোনালোকৰ অঞ্চলৰ মানুহসকলক কিন্তু আপোনাকে আয়ুষ্মান কাৰ্ড বনাই আপোনাকে মিনিমাম 100-200কৈ মানে আপোনাৰ যিটো চাৰ্জ সেই চাৰ্জটো লৈ কিন্তু আপুনি ইনকাম কৰিব পাৰিব ঘৰত বহি থকাতকৈ। তো ফাৰ্ষ্ট টাইম আপোনাকে আয়ুষ্মানৰ আইডিটো বনাব লাগিব। আগৰ এটা ভিডিঅ'ত মই দেখুৱাইছিলোঁ যে আয়ুষ্মানৰ আইডি কেনেকৈ বনাব লাগে, সেই বিষয়ে মই যিহেতু ভিডিঅ' বনাই ৰাখিছোঁ বাবে সেই ভিডিঅ'টোৰ লিংক এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থ'ম। আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই ল'ব যে কেনেকৈ আপোনালোকে আয়ুষ্মানৰ আইডিটো বনাই ল'ব। আইডিটো বনাই যেতিয়া আপোনালোকে অ'পেন কৰিব, অ'পেন কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কিন্তু এনেকুৱাকৈ আহি যাব। তো এনেকুৱাকৈ অহাৰ পিছত ফাৰ্ষ্ট টাইম আপোনালোকে এপ্লাই কৰিব লাগিব। যিজন ব্যক্তিৰ আয়ুষ্মান কাৰ্ড বনাব সেইজন ব্যক্তিৰ নামত আপুনি এপ্লাই কৰিব লাগিব। সেইজন ব্যক্তিৰ নাম ইয়াতে চাৰ্চ কৰিব লাগিব। আৰু 2011 যিটো চেঞ্চাছ হৈছিল সেই চেঞ্চাছ মতে কিন্তু ইয়াতে সেই ব্যক্তিসকলৰ নাম শ্ব' কৰিব। তো এতিয়া আপোনালোকে যেতিয়া নেকি ডেট বাৰ্থটো অ'পেন কৰিব বা ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে এই ৱেবছাইটটো অ'পেন কৰিব, অ'পেন কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব। তো ফাৰ্ষ্ট টাইম আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব, কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগে, আইডি কেনেকৈ বনাব লাগে, যিহেতু মই ভিডিঅ' বনাই ৰাখিছোঁ সেই ভিডিঅ'ৰ লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থ'ম। তো চাওক ফ্ৰেণ্ডসকল, আপোনালোকে কি কি সুবিধা পাব, PMJAY অপশ্যনত ক্লিক কৰাৰ লগে লগে চাওক এপ্লাই এণ্ড ডাউনলোড আয়ুষ্মান কাৰ্ড, তাৰপিছত আছে PMJAY স্কিম, তাৰপিছত আছে ফেয়াৰ আৰ্ডি কনফাৰ্মেশ্যন। এতিয়া চাওক এই যিটো ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাইছে এই ইণ্টাৰফেচটো আপোনালোকে মেইন কাম কৰিব লাগিব। ইয়াতে চাওক দুটা অপশ্যন আছে, এটা হ'ল আৰ্বান এণ্ড ৰুৰেল। আমি যিহেতু গাঁৱলীয়া জাষ্ট আমি ৰুৰেলৰ অপশ্যন ছিলেক্ট কৰিছোঁ। তাৰপিছত ইয়াতে চাওক ফ্ৰেণ্ডসকল, আপোনালোকে জাষ্ট ইয়াতে চাওক ছিলেক্ট ষ্টেট আছে, আপোনালোকে ষ্টেটটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে চাওক আপোনালোকৰ ডিষ্ট্ৰিক্ট যিটো আছে আপোনালোকে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব, অ'কে। তাৰপিছত ইয়াতে চাওক যিটো আছে ছিলেক্ট ব্লক, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ ব্লকসমূহ শ্ব' কৰিব। আৰু যদি কিবা কাৰণে আপোনালোকৰ ব্লকটোৰ নাম ইয়াতে শ্ব' নকৰে তেনেক্ষেত্ৰত আপোনালোকে চাব নট মেপেড এটা অপশ্যন আছে, এই যিটো অপশ্যন এই অপশ্যনটোত ক্লিক কৰি দিব যদি আপোনালোকৰ ব্লকটো ইয়াতে শ্ব' নকৰে। তো আশা কৰোঁ বুজি পাইছে, বহুত সংখ্যক এই কথাখিনি বুজি পোৱা নাই। তাৰপিছত আপোনালোকে ছিলেক্ট বেলেগ অপশ্যনত ক্লিক কৰিব, তাৰপিছত আপোনালোকৰ যিটো নিজৰ বেলেগ সেই বেলেগটো আপোনালোকে ইয়াতে ছিলেক্ট কৰি দিব লাগিব। বেলেজটো ছিলেক্ট কৰাৰ লগে লগে চাব এনেকুৱাকৈ লোডিং হ'ব, লোডিং হৈ আপোনালোকৰ যিটো বেলেজ ছিলেক্ট কৰিব সেই বেলেজটোত যিমান সংখ্যক মানুহ আছে সকলো মানুহৰ নাম কিন্তু ইয়াতে শ্ব' কৰিব, এনেকুৱাকৈ শ্ব' কৰিব। নামসমূহ শ্ব' কৰাৰ পিছত এতিয়া আপোনাৰ বা আপুনি যিজন ব্যক্তিৰ বাবে এপ্লাই কৰিব, যিজন ব্যক্তি কাৰ্ডৰ বাবে আপুনি এপ্লাই কৰিব, আপোনালোকে দেখিবলৈ পাব কাৰ্ড ষ্টেটাছসমূহ ইয়াতে চাওক নট মেড সকলো দেখুৱাই আছে, তাৰমানে এই কাৰ্ডসমূহ বনোৱা হোৱা নাই, আপোনালোকে কাৰ্ডটো বনোৱাৰ বাবে এপ্লাই কৰিব লাগিব। ইয়াতে নামসমূহ দেখিবলৈ পাব, এইটো ছাইডত নাম আছে আপোনালোকে দেখিব পাইছে। এতিয়া নামটো আপোনালোকে বিচাৰি ওলোৱাৰ বাবে ওপৰফালে এটা অপশ্যন পাব, সেইটো হ'ল চাৰ্চ অপশ্যন ইয়াতে আছে, আপোনালোকে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি আপুনি যিজন ব্যক্তিৰ কাৰ্ড এপ্লাই কৰিব সেইজন ব্যক্তিৰ নাম ইয়াতে চাৰ্চ কৰি দিব এপ্লাই কৰিব, সেইজন ব্যক্তিৰ নাম ইয়াৰ পৰা আপোনালোকে চাব লাগিব। চোৱাৰ পিছত সেইজন ব্যক্তিৰ লগতে সেইজন ব্যক্তিৰ মাক বা দেউতাকৰ নাম আপোনালোকে চেক কৰি মিলাব লাগিব। মিলাৰ পিছত ধৰক সেইজন ব্যক্তিৰ যদি আপুনি এপ্লাই কৰিব বিচাৰে এইটো ছাইডত আপোনালোকে দেখিব কাৰ্ড নট মেড, এতিয়ালৈকে এইটো কাৰ্ডৰ বাবে এপ্লাই কৰা হোৱা নাই, আপোনালোকে জাষ্ট কি কৰিব ভিউ অপশ্যনত ক্লিক কৰিব। ভিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকক নেক্সট অপশ্যনত লৈ যাব। এতিয়া চাওক এই ব্যক্তিজনক কিন্তু সকলো ডিটেইলছ ইয়াতে শ্ব' কৰিছে, তো আপোনালোকে জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাব ইয়াতে নাম, ইয়াতে গাৰ্ডিয়ান নেম, ছিলেক্ট জেণ্ডাৰ, তাৰপিছত ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ, পিনক'ড, আধাৰ নাম্বাৰ বহাই আপোনালোকে এই অ'টিপি অপশ্যনত ক্লিক কৰি আপোনালোকে গেট অ'টিপি অপশ্যনত যেতিয়া ক্লিক কৰিব এই মোবাইলটোত অ'টিপি আহিব, অৰ্থাৎ যিটো আধাৰ লিংক হৈছে সেই আধাৰত অ'টিপি আহিব, অ'টিপিটো বহাই আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব। এই মই ডিটেইলছখিনি বহাই দেখুৱাই আছোঁ। তো জাষ্ট ফ্ৰেণ্ডসকল অ'টিপিটো আহি গৈছে, মই জাষ্ট অ'টিপিটো বহাই দিম। অ'টিপিটো বহাই দিয়াৰ পিছত আপোনালোকে জাষ্ট এই নেক্সট অপশ্যনত ক্লিক কৰি দিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে কি হ'ব, লোডিং হৈ যিজন ব্যক্তিৰ আপুনি ডিটেইলছ ইয়াতে ছাবমিট কৰিছে সেইজন ব্যক্তিৰ ডিটেইলছ কিন্তু ইয়াতে ফটো সহকাৰে শ্ব' কৰিব, অৰ্থাৎ যিজন ব্যক্তিৰ বাবে আপুনি এপ্লাই কৰি আছে সেইজন ব্যক্তিৰ ডিটেইলছ কিন্তু ইয়াতে শ্ব' কৰিব। তাৰপিছত জাষ্ট আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে এইজন ব্যক্তিৰ সকলো ডিটেইলছ, অৰ্থাৎ চেঞ্চাছ লিষ্ট মতে যিখিনি ডিটেইলছ আছিল সেইখিনি শ্ব' কৰিব, লগতে ডিক্লেৰেশ্যন ডিটেইলছসমূহ, বেনিফিচিয়াৰী সকলো শ্ব' কৰিব, KYC আধাৰ সকলো ডিটেইলছ ইয়াতে শ্ব' কৰিব। আপোনালোকে
দেখবল পাব সকলো ডিটেলস আহি গৈছে। ওয়ার পিছত আপনাকে তলফালে অল্প স্ক্রল ডাউন হয়ে আসবে, স্ক্রল ডাউন হয়ে আসি জাস্ট আপনাকে ইয়াতে একটা টিট লগাবলে দিব, আপনাকে জাস্ট ইয়াতে টিট লগাব, টিট লগাই আপনাকে জাস্ট তলফালে দেখবলে পাইছে ইয়াতে ফিনিশ অপশন আছে, আপনাকে জাস্ট এই ফিনিশ অপশনত ক্লিক করে দিব। ট্রাই করার পিছত সাব আপনাদের এসপ্তাহ পর 10-15 দিনের ভিতর সাব এনেকি কমপ্লিট শো করব, যেতিয়া এনেকৈ কমপ্লিট শো করব তেতিয়া আপুনি জানিব যিজন ব্যক্তির বাবে আপুনি কার্ডটো এপ্লাই করেছিল সেইজন ব্যক্তির কার্ডটো কমপ্লিট হয়ে গেছে, অর্থাৎ কার্ডটো সম্পূর্ণ হয়েছে। তারপর আপনাকে জাস্ট এই ভিউ অপশনত ক্লিক করে আপনাকে কি করব কার্ডটো ডাউনলোডিং করে দিব পারিব। ভিউ অপশনত যেতিয়া আপনাকে ক্লিক করব, ক্লিক করার পিছত যিজন ব্যক্তির বাবে আপুনি এপ্লাই করেছিল সেই যিজন ব্যক্তির আধার নম্বর বহাব, গেট ওটিপিত ক্লিক করব, ওটিপিটো বহে আপনাকে জাস্ট প্রসিড অপশনত ক্লিক করার লগে কি হব সব ডাইরেক্ট আপনাকে কার্ডটো ডাউনলোডিং করব পড়া অবস্থাত আই গেছে, আপনাকে তেনেকৈ আপনার কার্ডটো ডাউনলোডিং করব পারিব। তো ফ্রেন্ডসকল আশা করি আপনাকে নিশ্চয় জানাব পারে যে কেনেদরে আপনাকে আয়ুষ্মান কার্ডটো বনাব পারিব, লগতে এনেকৈ আয়ুষ্মান কার্ড বনাই কিন্তু আপনাকে প্রতি মাহতে 20-30 হাজার টাকা ইজিলি ইনকাম করব পারিব। তো ফ্রেন্ডসকল আজিলে মানে বাই।